ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰাক লৈ মৰাণত তীব্ৰ বিৰোধিতা গৰিয়া মৰিয়া জাতীয় পৰিষদৰ ডিব্ৰুগড় জিলা সমিতিৰ সম্পাদক বুলবুল ৰহমানৰ 26,000 নিযুক্তিৰ পৰীক্ষাক কেন্দ্ৰ কৰি চাকৰিৰ বজাৰ মেলাৰ অভিযোগ তুলিছিল ভিক্টৰ দাসে। আৰক্ষীয়ে ভিক্টৰৰ অভিযোগ ভিত্তিহীন আখ্যা দি গ্ৰেপ্তাৰ কৰে। আৰক্ষীৰ মতে কোনো তথ্য প্ৰমাণ নোহোৱাকৈ ভিক্টৰে এই অভিযোগ উত্থাপন কৰিছে বুলি প্ৰকাশ কৰিছে। ভিক্টৰ দাসক গ্ৰেপ্তাৰ কৰাক লৈ মৰাণত তীব্ৰ বিৰোধিতা গৰিয়া মৰিয়া জাতীয় পৰিষদৰ ডিব্ৰুগড় জিলা সমিতিৰ সম্পাদক বুলবুল ৰহমানৰ 26,000 চাকৰি অসম চৰকাৰে ইণ্টাৰনেট সেৱা কৰ্তন কৰি ইণ্টাৰভিউ পাতিছিলে আৰু ইণ্টাৰভিউ হৈ যোৱাৰ পিছত এছাম দুষ্ট চক্ৰ এই চাকৰিৰ নামত 3-5 লাখ টকাৰ এক দৰদাম মানে দৰদাম কিছুমান চলাই আছে আৰু এই গোটেই বিষয়টো ভিক্টৰ দাসে গম পাই তেওঁ ৰাজহুৱা কৰিলে আৰু ৰাজহুৱা কৰাত প্ৰশাসনে ভিক্টৰ দাসক থানাত মাতি নি প্ৰথমতে আচলতে সোধপোছ কৰাই তেওঁৰ যোগেদি যদি কিবা তথ্য আছে প্ৰমাণ আছে তদন্তটো আৰম্ভ কৰিব লাগিছিলে কিন্তু তাকে নকৰি ভিক্টৰ দাসে অপপ্ৰচাৰ কৰিছে বুলি অসম চৰকাৰক বদনাম কৰিছে বুলি তেওঁ ভিক্টৰ দাসক কি কৰিলে জেললৈ পঠিয়াই দিলে অতি দুৰ্ভাগ্যজনক কথা ভিক্টৰ দাসে যদি অপপ্ৰচাৰ কৰিছে তেতিয়াহ'লে তেওঁক জেললৈ পঠিয়াওক আমাৰ তাত ক'বলৈ একো নাই আৰু যদি ভিক্টৰ দাসে সম্পূৰ্ণৰূপে তথ্য আৰু প্ৰমাণ প্ৰশাসনক দিছে আৰু তেওঁ সংবাদ মাধ্যম আৰু অসমৰ ৰাইজৰ আগত চিঞৰি চিঞৰি এটা কথা কৈ গৈছে যে গাড়ীৰ নাম্বাৰ আৰু কিমান লাখ টকা তেওঁ সম্পূৰ্ণ গাড়ী নাম্বাৰ কৈছে আকৌ আৰু কিমান লাখ টকা নিছে গোটেই কথাখিনি সম্পূৰ্ণভাৱে কৈছে তাততো প্ৰশাসন ৰৈ আছে সংবাদ মাধ্যমৰ মানুহ তাত ৰৈ আছে কিয় প্ৰশাসনে আজি সেই গাড়ী নাম্বাৰ গাড়ীৰ মালিকক তেওঁলোকে তদন্ত কৰা নাই তেওঁলোকে যিজনে 4,00,000 টকা নিছে সেই মানুহখিনিক ধৰা নাই ভিক্টৰ দাসে তথ্য দিয়াৰ পিছত কিয় গ্ৰেপ্তাৰ কৰা নাই তাৰমানে আমি বুজিব পাৰিছোঁ যে যিটো চক্ৰ এই ইয়াত জড়িত হৈ আছে টকাৰ লেনদেনৰ চাকৰি ক্ষেত্ৰত সেইটো সৰু সুৰা কোনো পুথিখলীয়া ডাঙৰ ডাঙৰ ৰৌ বাহু হয় এইবোৰ গতিকে পুথিখলীয়াক ধৰিলে হয়তো ৰৌ বাহু ওলাই পৰিব পাৰে তাৰ কাৰণে প্ৰশাসনে গাপ দিছে এইটো যদি তথ্য আছে প্ৰশাসনে গাপ দিছে গতিকে আমি অনুৰোধ জনাইছোঁ যদি এইটো তথ্য আছে পোনপ্ৰথমে অনতিপলমে ভিক্টৰ দাসক মুকলি কৰক আৰু তেওঁক লগত লৈ ইয়াৰ তদন্ত আৰম্ভ কৰক আৰু যদি এইটো অপপ্ৰচাৰ ভিক্টৰ দাসে কৰিছিলে তেতিয়াহ'লে কিন্তু ভিক্টৰ দাসক জেললৈ পঠিয়াওক তাত আমাৰ ক'বলৈ একো নাই ইয়াত লাখ লাখ ল'ৰা ছোৱালীৰ জীৱনক লৈ খেলা চলিছে এইসকল দুষ্টচক্ৰই যি খেল খেলিছে এই খেল কিন্তু আমি অসমৰ ৰাইজে খেলিবলৈ নিদিওঁ এই কথা কিন্তু আমি